নিরাপত্তাহীন রাষ্ট্রীয় ঘাইপথ, দিন দুপুরতে কটনৰ প্রশাসনীয় অধীক্ষকক হত্যা, ট্রাক চালকে মরিয়াই মরিয়াই হত্যা করলে ধ্রুবজ্যোতি বর্মনক, সময় পুয়া 7:30 বাজিছে। গুৱাহাটীৰ পৰা তেজপুৰলৈ গৈ আছিল কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক ধ্ৰুবজ্যোতি বৰ্মন। কিন্তু তেজপুৰ পোৱাৰ পূৰ্বে জোৰাবাটতে ট্ৰাক চালকৰ হাতত প্ৰাণ হেৰুৱাবলগীয়া হ'ল প্ৰশাসনীয় অধীক্ষকজনে। ৰদেৰে কোবোৱাৰ লগতে ট্ৰাকৰ দুৱাৰেৰে খুন্দিয়াই খুন্দিয়াই ঘাতকে প্ৰাণ ল'লে ধ্ৰুবজ্যোতি বৰ্মনৰ। তেওঁ মানে ঘৰৰ পৰা কিবা কামত অফিচৰ কামত ওলাই গৈছিলে, ওলাই যাওঁতে মানে সেই যোৰাবাটমান পাইছে নেকি তেনেকুৱাতে ৱাইফে ফোন কৰিলে, ক'ৰ পালা ধ্ৰুৱ ৱাইফে ক'ৰ পালাগৈ বুলি ফোন কৰিছে। তেতিয়া বোলে পুলিচ এজনে ৰিচিভ কৰিছে, পুলিচজনে ৰিচিভ কৰিছে তেতিয়া বোলে কৈছে আপুনি কোন হয়, কৈছে মই ৱাইফ হয়, আপোনাৰ হাজবেণ্ডৰ এক্সিডেণ্ট ডাঙৰ এক্সিডেণ্ট এটা হ'ল, আমি জি এম চি এইচলৈ নি আছোঁ এনেকৈ বুলি ক'লে বোলে। প্ৰকৃততে যোৰাবাটত কি হৈছিল? পৰিয়ালৰ মতে তেজপুৰলৈ ব্যক্তিগত বাহনেৰে গৈ থাকোঁতে যোৰাবাটৰ সমীপত পিছফালৰ পৰা খুন্দা মাৰিছিল ট্ৰাকে। তাকে লৈ ট্ৰাক চালকৰ সৈতে তৰ্কাতৰ্কি হৈছিল বৰ্মনৰ। তাৰ পাছতে ট্ৰাক চালকে ধ্ৰুৱজ্যোতি বৰ্মনক হত্যা কৰা বুলি দাবী কৰিছে পৰিয়ালৰ লোকে। পুলিচে ক'লে যে কোবাইছে নেকি, নাকে মুখে তেজ ওলাই আছে আৰু তাৰ গাড়ীখনত তেজ পৰাৰ কাৰণে সম্ভৱ সি নামি কিনে ক'ব গৈছে। সি এনেই ল'ৰাটো বিৰাট চিঞ্চিয়ে, বহুত চিঞ্চিয়ে, ক'ব যাওঁতে হ'ল সেনেকৈ হাতাহাতি লাগিল নেকি। দুর্ঘটনা সংঘটিত করা ট্রাকখনের নম্বর NL01AH2789। ঘটনার পিছরে পৰা পলাতক ট্রাক চালক, ইফালে একাংশ লোকে দুর্ঘটনাতে অধীক্ষকগৰাকীৰ মৃত্যু হোৱা বুলি সন্দেহ কৰিছে। গাড়িখন এনে বোলে অলপ দেখা নাই ভালকে, এনে অলপমান ধোঁয়া বুলি কৈছে আৰু ক্ৰেশ পৰা বুলি কৈছে। ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃত্যুৰ খবৰ পোৱাৰ পিছতে জি এম চি এইচত ভিৰ কৰে কলেজৰ সতীৰ্থ, অধ্যাপক আৰু বন্ধুবৰ্গই। অমায়িক প্ৰশাসনীয় অধীক্ষকজনৰ মৃত্যুৰ খবৰে শোকাহত কৰি তুলিছে কটন বিশ্ববিদ্যালয়ৰ প্ৰতিজন অধ্যাপক আৰু ছাত্ৰ ছাত্ৰী। ঘটনাৰ তদন্তৰ দাবী জনাইছে প্ৰতিজন লোকে। জি এম চি এইচত মৰণোত্তৰ পৰীক্ষাৰ অন্তত ভেটাপাৰাৰ মিলন নগৰৰ বাসগৃহলৈ অনা হ'ল ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃতদেহ। শোকাকুল পৰিৱেশৰ মাজত বৰ্মনৰ সকলো ৰীতি নীতি সম্পন্নৰ পিছত নিয়া হয় কটন বিশ্ববিদ্যালয়লৈ। ঘটনাত শেষ শ্ৰদ্ধাঞ্জলি জনায় প্ৰশাসনীয় অধীক্ষক ধ্ৰুৱজ্যোতি বৰ্মনক। তেওঁ ইমান দিনটো কষ্ট কৰি আহিও ৰাতি ভাত বনাই মই নিশ্চয়কৈ দেখাম, মোৰ এইটো মই সদায় দেখা পাওঁ, ইমান এক্টিভ ল'ৰাটো। সমগ্ৰ দূৰতকৈ মানে বাইক লৈ গ'ল, এই মাত্ৰ গাড়ী লৈ গ'ল আৰু ইমান দূৰ তাতে যাই থাকে কৰ্মস্থলী, তেখেতে তেজপুৰতো যায়। দুৰ্ঘটনা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পিছত সন্ধিয়া নৱগ্ৰহ শ্মশানত শেষকৃত্য সম্পন্ন হয় ধ্ৰুৱজ্যোতি বৰ্মনৰ। এতিয়া প্ৰশ্ন হয়, ৰাষ্ট্ৰীয় ঘাইপথত উদণ্ড ট্ৰাক চালকক নাকি লগাব পাৰিবনে আৰক্ষীয়ে? নিরাপত্তাহীন রাষ্ট্রীয় ঘাইপথত জনসাধারণক সুরক্ষা দিবনে যতে ততে চালকর ফাইন কাটি ফুরা অসম আরক্ষীয়ে? ব্যুরো রিপোর্ট, নিউজ18 অসম নর্থ ইস্ট। আপুনি বিচরা বাতৰি পাব কেবল নিউজ18 এপত। নিউজ18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ18 এপ।